হাই ফ্রেন্ডস, কেনে আছে আপোনালোক? আশা করছো সকলো ভালে আছে আর মরো ভাল। আর আকো এবার আপনালোক ঈদর শুভেচ্ছা জানালো, ঈদ মুবারক সকলকে। যি দেখিছে মই ব্লগটো রাতে স্টার্ট কই দিলু, ইয়ার একটা কারণ আছে কই আছো মই। আর তার আগতে আপনালোক সকলকে মোর নিয়মা সৈতে মোর চ্যানেলটোলে আপনালোকক স্বাগতম জানাইছো। আর কারণটো হল যে ইমান দিনের পৰা ঈদর বজাৰ কৰিব যাম যাম বুলি ভাবিছিলোঁ, কিন্তু যাব পৰা নাছিলোঁ যিহেতু হাজবেণ্ডৰ ডিউটি কৰিছে, বহুত ডিউটি কৰিছে, যাব পৰা নাছিল। সেয়েহে কালি ফাইনেলি ডেটটো ফিক্স হৈ গ'ল, কালি ৰাতিপুৱাই যাম। আৰু মোৰ লগত যাব ফ্ৰেণ্ড কেইজনীমান, দুজনী যাব ফ্ৰেণ্ড, আৰু এখেতে 11টামান বজাত মোক আনিবৰ কাৰণেহে যাব। মই তেওঁলোকৰ লগত বাছতে যাম, পুৱাই উঠিব লাগিব, সেইকাৰণে ভাবিছোঁ দৌৰা দৌৰিও হ'ব, ভিডিও কৰিবলৈ কিজানি টাইমে নাপাম। সেই ভাবিয়ে মই ৰাতিয়ে ব্লগটো ষ্টাৰ্ট কৰি দিলোঁ। এতিয়া ৰোহানক খুৱাই মেলি ৰাতিৰ ভাত খুৱাই মেলি খুৱাই দিলোঁ, আৰু আমি এতিয়া ভাত খোৱা নাই, আমি খাম এতিয়া হাজবেণ্ড আৰু মই। মোৰ খোৱা হ'ল ভাত, এয়া মাগুৰ মাছৰ আঞ্জা, এইখিনি মাংস ব্ৰইলাৰ। ঠিক আছে, এতিয়া খোৱা বোৱা হৈ গ'ল, এতিয়া শুম, সকলোকে গুড নাইট, পুৱাই আকৌ লগ পাইছোঁ। গুড মৰ্ণিং ফ্ৰেণ্ডছ, উঠিলোঁ ৰাতিপুৱা 5টা বাজিছে, উঠিয়ে ভিডিঅ' কৰাত লাগিছোঁ। এতিয়া মোবাইলটোৰ চাৰ্জ নাই, অলপ চাৰ্জত লগাই দিওঁ। আমি যিহেতু গুৰগাঁও চাদাৰ মাৰ্কেটলৈ যাম, তাত যাবৰ কাৰণে যেতিয়া ওলাম, ওলাই মেলি ৰেডি হৈ লগ পাই আছোঁ। ঠিক আছে তেন্তে, এতিয়া মই মোবাইলটো অলপ চাৰ্জত লগাই দিওঁ। ৰাতিপুৱা উঠাতো সোনকালে উঠিলোঁ ফ্ৰেণ্ডকেইজনীৰ লগত যাম বুলি ভাবিয়ে, কিন্তু যোৱাটো নহ'লে কাৰণে ডিউটি আহিল আৰু যাবলগীয়া হ'ল। মোৰ অলপ খঙো উঠিল সিহঁতৰ লগত যাব নাপায়, তাৰপিছত ইয়াততো গুচিয়ে গ'ল। এতিয়া আৰু হাজবেণ্ড ডিউটিৰ পৰা আহিল, আমি একেলগে যাম। ৰোহানে গা চা ধুই লৈছে, মই এতিয়া গা পা ধুই লওঁ, ধুই মেলি ওলাই মেলি দেখাই আছোঁ আৰু। ঠিক আছে, এইটো আমাৰ ৰোহানে যাবলৈ ৰেডি। হাই বোলো, বাই বাই বোলো, ইয়াত মমি যা রাও, লিফ্ট আ গিয়া। এইগুলো হাজবেণ্ড আর মই রেডি, লিফ্ট গুছি কই আছো, উবের বুক করেছিলো, আইপাত অল্প লেট হল, এখন আই এইটো বিল্ডিং দেখিছে, মোৰ বহুত ভাল লাগিছে, সেইকাৰণে অলপ দেখাই দিলোঁ আপোনালোককো গাড়ীৰ পৰাই। এতিয়া গৈ আছোঁ মাৰ্কেটলৈ, এয়া পালোৱে আৰু মাৰ্কেটখন, অলপ আছে। ঠিক আছে, নামি লওঁ, তাৰপিছত লগ পাইছোঁ পালোৱে। এইপিনে ৰোহানে গৈছে টোপনি, নামি লওঁ। এতিয়া আহি পালোঁ, আমি গৈ আছোঁ চিধাই মাৰ্কেটখনলৈ। মাৰ্কেটখনলৈ আহিয়ে এইখন দোকানতে সোমালোঁ চিধাই। লৈ ল'লোঁ দুইযোৰা কুৰ্তা পায়জামা দুয়োটাৰে, দিছি এয়া মিষ্টাৰে টি চাৰ্ট চাই আছে, দুটা ল'লে আৰু চাই আছে, পচন্দ হ'লে ল'ব আৰু। এতিয়া গৈ আছোঁ মোৰ কাৰণে একযোৰা চাৰাৰা চাবৰ কাৰণে এখন দোকানত, গৈ চাওঁ পচন্দ হয়নে নহয়। ইয়াতে চাই আছোঁ বাৰু, দুটা কালাৰ দেখাইছে, এটা মেৰুণৰ নিচিনা আৰু এটা ডাৰ্ক সেউজীয়া। পচন্দ হৈছিল যদিও দামে দৰে নিমিলিলে আৰু, মই সেইকাৰণে ঘূৰি আহিলোঁ তাৰ পৰা। আৰু ইয়াতে পেণ্ট চাইছিলোঁ কিন্তু পচন্দ নহ'ল, বহুত পেণ্ট আছে দেখিছে। আৰু ইয়াৰ পৰা ল'লোঁ মানে গৰীবক দান কৰিবৰ কাৰণে কেইটামান টি চাৰ্ট ল'লোঁ মই,
এইটো এটা ললো ব্লু কালার আৰু এতিয়া আহিছো এইখন দোকানলৈ মোৰ সারারা চাবৰ কাৰণে আহিছো চাও বাৰু ইয়াতো পছন্দ হয়নে নহয় দেখিছে কিমান ধুনীয়া ধুনীয়া ভেৰাইটিছ আছে আৰু সারারা বহুত ধুনীয়া ধুনীয়া কালার আছে এই জোৰাও ইয়েলো কালার ভালেই লাগিছে এই জোৰাও আৰু এই জোৰা পার্পল কালার হয় এইটো ধুনীয়া লাগিছে মানুহ ভিৰ দেখিছে কিমান মানুহ আৰু এই জোৰাও চাই আছো ভালেই লাগিছে এই জোৰাও একবাৰ একবাৰ মই ট্ৰাই কৰি চালো আৰু ধুনীয়া লাগিছে কিন্তু মুখত গ্লো আহিছে এই জোৰা মানে গাত চাওঁতে আৰু এই জোৰা মোৰ বহুত ভাল লাগিছে ফাইনালি এই জোৰা মই লৈয়ে ললো এই জোৰা কাপোৰ আৰু এতিয়া আহিছোঁ আৰু বাহিৰৰ পিনে ওলাই দেখিছে কিমান মানুহৰ ভিৰ ৰোডত তামাম ৰোড এয়া মিষ্টাৰ ইপিনে মই আহি আছোঁ আৰু আৰু এইপিনে দেখিছে এইবিলাক মছজিদৰ ওচৰতে জামা মছজিদৰ ওচৰতে চেৱাই বহুত মানে বহুত বস্তু পায় খেজুৰ চিজুৰ চেৱাই টেৱাই মানে যিমান আৰু এইপিনে মই টি চাৰ্টখিনি যে লৈছিলোঁ ভগাই দিলোঁ গৰীবখিনি আৰু অলপমান পইচাও ভগালোঁ আৰু এইপিনে এইটো ল'ৰাই বহুত কান্দিছে মানে তাক নতুন চাৰ্ট লাগে মই অলৰেডি ভগাই উঠিলোঁ বস্তুখিনি মই সেইকাৰণে তাক পইচাই দি দিলোঁ এইপিনে দেখিছে কিমান মানুহ এনেকৈ মগনীয়া মানুহ বহুত আছে ইয়াত এতিয়া আহিছোঁ এইখন কাপোৰ দোকানলৈ মোৰ ওচৰত অলপ কাপ কম আছে সেইকাৰণে এইখনৰ পৰা লৈ ল'ম বুলি ভাবিছোঁ আৰু ইয়াতে দেখিছে এইখিনি ফুল ফুল মই ফুল দেখিলে এনেও বহুত ভাল লাগে গোটেইখিনি লগৰ মন যায় কিন্তু শেষত গৈ মই এইজোপা গোলাপ ফুল ল'লোঁ বজাৰ পৰা গৈ আছোঁ এতিয়া ৰুমলৈ দেখিছে ঘামি জামি ল'ৰাটো একেবাৰে অৱস্থা বেয়া সেইপিনে ডিষ্টাৰ্বো দিছে আজি সি ঠিক আছে ঘৰত লগ পাইছোঁ দেখাম বাৰু তাতে গৈ টিটিল ল'লোঁ আহি পালোঁ ৰুম যিটোহে গৰম দিছে মাথাৰ বিষ উঠিছে একেবাৰে মাথা চাথা ধুই দি ধুই পেলালোঁ মই একেবাৰে আহিয়ে অলপ পিছত লগ পাইছোঁ আৰু অলপ ৰেষ্ট লওঁ এতিয়া মিষ্টাৰে গৈছে গা ধুবলৈ ৰুহানকো ধুৱাই আনিলোঁ ময়ো ধুলোঁ ফুলজোপা যে আনিছিলোঁ গোলাপ ফুল এতিয়া ভাবিছোঁ মই ৰুই দিওঁ মাটিখিনি এনেকৈ খান্দিয়ে উলিয়াইছোঁ আৰু ইয়াতে এতিয়া ফুলজোপা দি দিলোঁ দি মাটিখিনি ভৰাই দিম আৰু এনেকৈ ভৰাই দিলোঁ মাটিখিনি হৈ গ'ল ফুলজোপা ৰোৱা তাৰপৰা আহি দেখিছে এইটো অলপ আৰাম কৰিলোঁ কৰি উঠি এই গোলাপ ফুলজোপা ৰুই দিলোঁ ৰুই মেলি ৰাতিৰ খানাৰ যোগালত লাগি গ'লোঁ আৰু এইবিলাক দেখিছে একেবাৰে মানে বিশৃংখল হৈ আছে গোটেই বিচনাখন বিশৃংখল হৈ আছে বস্তুবিলাক পৰিপাটিকৈ থোৱা হোৱা নাই দেখাম বাৰু দেখাম আপোনালোকক কি কি লৈছোঁ তাত অলপ দেৰিকৈ দেখাই আছোঁ লগ পাইছোঁ অলপ দেৰিকৈ দেখিছে মই চলাটো চেঞ্জ কৰি দিলোঁ কাৰণ আছে মানে কি হ'ল সদায় সদায় মানে মিষ্টাৰৰ মতে আৰু প্ৰায়ে কৈ থাকে যে এটা চলাকে পিন্ধি কিমান ভিডিঅ' দি থাকা চলা আছে যিহেতু চেঞ্জ কৰি ল'ব লাগে বেলেগ বেলেগ পিন্ধিব লাগে কিন্তু মই ভাবোঁ যে মই যিটো কমফৰ্টেবল লাগে সেইটো পিন্ধিয়ে মই ভাল পাওঁ এটাই হওক যিটো পিন্ধি মোৰ বেছি ভাল লাগে সেইটোৱে বেছি পিন্ধা যায় সেয়ে একো নাই বাৰু আজি চেঞ্জ কৰি ল'লোঁ তেখেতৰ কথামতে
আৰু দেখাইছো গুৰগাঁও সাদা মার্কেটৰ পৰা কি কি আনিলো আপোনালোকক অলপ দেখাও আৰু তাৰ লগতে ময়ো খোলা নাই খুলি মেলি ময়ো চাও ঠিক আছে তেন্তে বলক চাই লওঁ আমি কি দেখাম কি দেখাম প্ৰথমতে দেখাইছো মিষ্টাৰৰ এই দুটা টি-শার্ট এইটো কালারটো ভালেই লাগিছে এইটো এটা টি-শার্ট রুহানোর কারণে লৈছো এই জোড়া কুর্তা পায়জামা ইয়েলো কালার দেখিছে এই জোড়া দেখিলে আৰু এখেতর কারণেও একে সেম কালার আনিছো বাপেক পুতেকর কারণে এই জোড়া সেম কালার এই জোড়া দেখিছে সিম্পল হয় কিন্তু পিওর কটন হয় এইটো আর এইটো এটা প্যান্ট লৈছো জিন্সর আমার ভাইটি এটার কারণে এইটো এতিয়া দেখাইছো এইকেইটা টিকলু টিকলু ফ্রক মানে প্রথম গয়ে মই এইকেইটা দেখিছো দেখি রব নোৱাৰিলো মোৰ বহুত ভাল লাগিছে গরমত পিন্ধিবৰ কাৰণে বহুত ভাল হ'ব আমাৰ ঘৰত যেহেতু সৰু সৰু ল'ৰা ছোৱালী বহুত কেইটা আছে সিহঁতৰ কাৰণে লৈছোঁ আৰু ভাল লাগিছে কালাৰ কেইটাও বহুত ধুনীয়া লাগিছে ধুনীয়া প্ৰত্যেকটো কালাৰে বহুত ধুনীয়া লাগিছে দেখিছে কিমান ধুনীয়া লাগিছে এইটো আৰু এইটো এটা টিকলুমান আৰু এই যোৰা দোকানৰ কাৰণে চেণ্ডেলৰ নিচিনা আৰু জোতা ল'লোঁ ভাল লাগিছে জোতাযোৰা গৰমত পিন্ধিব ভাল হ'ব এতিয়া আহিছোঁ এইকেইটা এইকেইটা দেখিছে ভাল লাগিছে 100 টকা লৈছে আৰু এইটো ল'লোঁ মিষ্টাৰৰ কাৰণে পেণ্ট মানে ভিডিঅ'ত কালাৰটো বেলেগ দেখিছে ইয়াতে বেলেগ কিন্তু কালাৰটো সঁচাকৈ বহুত ধুনীয়া লাগে আৰু এইযোৰা দেখাই আছোঁ ইয়াৰিং ল'লোঁ মই একপাত পৰিয়ে থাকিল ইয়াত কেনেকুৱা লাগিছে ধুনীয়া লাগিছে মই 100 টকা লৈছে মই এযোৰ চাৰা লৈছোঁ তাৰ লগত মেটচ কৰি এই ইয়াৰিংযোৰা লৈছোঁ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন কেনেকুৱা লাগিছে ইয়াৰিংযোৰা এইটো চাৰা দেখিছে কিমান ধুনীয়া লাগিছে ফ্ৰক টাইপৰ হয় মোৰ বহুত মন আছিল একযোৰা মানে ফুল চাৰা লোৱাৰ এনে চিম্পল নৰ্মেলি আছে বাৰু এযোৰ কিন্তু একদম অভাৰ চাৰা নহয় এইযোৰা ধুনীয়া কি দেখিছে এইটো কালাৰত মানে নেভি ব্লুত এইটো কালাৰ দি থকা কাৰণে আঙুৰ কালাৰ বিৰাট ধুনীয়া লাগিছে আৰু এইটো হৈছে পেণ্ট দেখিছে কিমান বহল পেণ্টটো আৰু চূৰ্ণীটো দেখাই দিছোঁ বাৰু এইটো চূৰ্ণী হয় কালাৰটো খুব মৰম লগা চূৰ্ণীখনৰ কালাৰটো বহুত মৰম লগা একদম পাতল হয় এইটো একদম ছফ্ট যিটো নেট আছে সেইটো নেটৰ এইখিনি আছিল বস্তু দেখা পালে আপোনালোকে আৰু আপোনালোকো আহিব গুৰগাঁও চাদাৰ মাৰ্কেটলৈ খুব ধুনীয়া বহুত ভিৰ থাকে আৰু আজিতো ঈদৰ কাৰণে বহুতেই ভিৰ আছিল জাগাডোখৰত বহুত ভিৰ আছিল মানে যাব নোৱাৰি এনেকুৱা দেখিছে দেখিব দেখিছে আপোনালোকে ভিৰবিলাক কেনেকুৱা আৰু ৰ'ব পাহৰি গৈছিলোঁ এইটো এইখিনি লৈছোঁ ৰুহানৰ কাৰণে ব্লগ ইয়াক লগা হৈছিল ব্লগ জইন কৰিব সি খুব ভাল পায় সেইকাৰণে এইটো লৈ ল'লোঁ এইটোত কিমান ল'লে 120 টকা নে কি লৈছে বোধহয় আজিৰ এই মোৰ ব্লগটো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি নিশ্চয় জনাব আৰু যদি ভাল লাগিছে তেন্তে জানেইতো কি কৰিব লাগে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব লগতে আপুনি যদি মোৰ চেনেলটোত নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব আৰু নটিফিকেশ্যন বেলটো অল কৰি দিব তেতিয়া আপুনি মোৰ প্ৰতিটো ভিডিঅ'ৰ নটিফিকেশ্যন টাইমতে পাব
সেইকাৰণে এতিয়া ভাবিছোঁ মই ভিডিঅ'টো সামৰোঁ, আকৌ লগ পাম নেক্সট এটা ব্লগৰ সৈতে। তেতিয়ালৈ বাই বাই।